তামিলনাডুৰ প্ৰখ্যাত পলনি মন্দিৰৰ পঞ্চামৃতত মিহলোৱা হয় পুৰুষক নপুংসক কৰা ঔষধ। এই বিতৰ্কিত মন্তব্য কৰি গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে তামিলনাডুৰ এগৰাকী অভিনেতা পৰিচালক। যি সময়ত তিৰুপতি বালাজী মন্দিৰৰ লাৰুত জন্তুৰ চৰ্বি তেল মিহলোৱাক লৈ বিতৰ্ক অব্যাহত আছে, তেনে সময়তে বিতৰ্কিত মন্তব্য কৰি তামিল ছবি জগতৰ এগৰাকী বিখ্যাত পৰিচালক মোহনজি জেললৈ যাব লগা হোৱা ঘটনাই দেশজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। দ্ৰৌপদী, ৰুদ্ৰ তাণ্ডৱন, বকাসুৰণ আদিৰ দৰে জনপ্ৰিয় ছবিৰ পৰিচালক মোহনজীয়ে এটা ইউটিউব চেনেলত পলনি মন্দিৰৰ প্ৰসাদক লৈ অদ্ভুত মন্তব্য কৰিছিল। কি কৈছিল মোহনজীয়ে? তেওঁ কৈছিল যে তামিলনাডুৰ প্ৰসিদ্ধ পলনি মন্দিৰত আগবঢ়োৱা পঞ্চামৃতত পুৰুষক নপুংসক কৰা ঔষধ মিলোৱা হয়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।